নমস্কাৰ, আজিৰ ভিডিঅ'টিত আপোনালোকক জনাবলৈ ওলাইছোঁ আমাৰ নেহু যি নৰ্থ ইষ্টাৰ্ণ হিল ইউনিভাৰ্চিটি, তেওঁলোকৰ পষ্ট গ্ৰেজুৱেশ্যনৰ এডমিশ্যনৰ বিষয়ে আৰু বিভিন্ন ধৰণৰ কোৰ্ছ তেওঁলোকে অফাৰ কৰিছে, সেইবোৰৰ এডমিশ্যনৰ বিষয়ে ক'বলৈ ওলাইছোঁ। আমাৰ নৰ্থ ইষ্টাৰ্ণ হিল ইউনিভাৰ্চিটিয়ে শ্বৰ্ট ফৰ্মত নেহুৱে আমাৰ চিইউটিৰ মাৰ্কৰ পৰা আমাৰ এই এডমিশ্যনটো ল'ব। তেওঁলোকে চিইউটিৰ মাৰ্কটো একচেপ্ট কৰি পেলাই সেইমতে তাক ফ'ল' কৰি পেলাই তেওঁলোকে পি জিৰ যিবিলাক মেৰিট লিষ্ট সেইবিলাক তেওঁলোকে মাৰিব। গতিকে তাৰ বাবে তেওঁলোকে এপ্লিকেশ্যন ফৰ্মবোৰ লোৱা ষ্টাৰ্ট হৈছে। তেওঁলোকৰ তাতে এক্সট্ৰা এক্সট্ৰা কৰে, মানে চিইউটিৰ আমাৰ যিটো চিইউটি এক্সাম হৈ গ'ল তাৰ আমাৰ ৰিজাল্ট দিয়া হৈ গ'ল। গতিকে এতিয়া আমি প্ৰত্যেকখন চেণ্ট্ৰেল ইউনিভাৰ্চিটিত যিকেইখনত আমাৰ মানে মন আৰু ল'বলৈ বা আমি ইলিজিবল হয় মানে ভবা যায় যে মই এইখিনি মাৰ্কেটে পাম, তো সেইবিলাকত আমি ইণ্ডিভিজুৱেলি প্ৰত্যেকতে আমি এপ্লাই কৰিব লাগিব। তাৰ কিছুমান ডেডলাইন আছে, ফিজ আছে, গতিকে সেইমতে আমি আজি এইটো জানো আহক। গতিকে আমাৰ নেহু দুটা কেম্পাছ আছে, এটা শ্বিলং কেম্পাছ আৰু নেক্সট এটা কেম্পাছ আছে আমাৰ টুৰা কেম্পাছ। গতিকে দুয়োটা কেম্পাছতে বেলেগ বেলেগ কোৰ্ছ আছে, গতিকে বেলেগ বেলেগ অফাৰ কৰা আছে। শ্বিলং কেম্পাছত আমাৰ BA LLB আছে, দেন মাষ্টাৰ অফ আৰ্টছ কিহত কিহত আছে আপোনালোকে চাই ল'ব নটিছখনত। নেক্সট মাষ্টাৰ অফ চায়েন্স আছে 12টা বিভাগত, মাষ্টাৰ অফ আৰ্টছ আছে 15টা বিভাগত, আৰু মাষ্টাৰ অফ টেকন'লজি আছে 4টা বিভাগত, PhD আছে, তেওঁলোকে PhDও অফাৰ কৰে। নেক্সট টুৰা কেম্পাছত আমাৰ খুব কম ছাবজেক্ট আছে, গতিকে যিখিনি ছাবজেক্টত আছে সেই দুয়োটাতে আপোনালোকে দুয়োটা কেম্পাছতে এপ্লাই কৰিব পাৰিব। গতিকে যাৰ যি কিছুমান ছাবজেক্ট এটা কেম্পাছতহে আছে কেৱল, গতিকে সেইটোতহে আপোনালোকে এপ্লাই কৰিব পাৰিব। তাত অপশ্যন আহি যাব এপ্লিকেশ্যন ফৰ্ম ফিল আপ কৰোঁতে। গতিকে নেক্সট এলিজিবিলিটি ক্ৰাইটেৰিয়াবিলাক ছাবজেক্ট ৱাইজ মানে কোৰ্ছ ৱাইজ আমাৰ দিয়া আছে। গতিকে মই স্পেচিয়েলি মাষ্টাৰ্ছ পষ্ট গ্ৰেজুৱেশ্যনৰ কোৰ্ছবিলাকৰ কথা কওঁ। ইয়াতে আমাৰ CUETৰ স্ক'ৰবিলাক আমাৰ একচেপ্ট কৰিব, গতিকে একৰ্ডিং টু CUET স্ক'ৰ সেইমতে তেওঁলোকে মেৰিট লিষ্টবোৰ মাৰিব আৰু সেইমতে আমাৰ এডমিশ্যনসমূহ হ'ব। গতিকে তাৰ এই এপ্লিকেশ্যন ফৰ্ম আমাৰ লাষ্ট ডেটৰ ছাবমিশ্যনটো হৈছে আমাৰ 10 অক্টোবৰ। আমাৰ যিটো পষ্ট গ্ৰেজুৱেশ্যনৰ আছে MA MSc বিষয়ে মই স্পেচিয়েলি কৈছোঁ, গতিকে 10 অক্টোবৰলৈ এইটো আমাৰ চলিব, আৰম্ভ হৈ গৈছে। গতিকে তেওঁলোকৰ যি অফিচিয়েল ৱেবছাইট www.nehu.ac.in এইটো মই ডেছক্ৰিপশ্যনত দি দিম, সেইটোৰ জৰিয়তে যাই আপোনালোকে অনলাইন এপ্লিকেশ্যনসমূহ ফিল আপ কৰিব পাৰিব। গতিকে তাৰ যিখিনি ফিজখিনি আমাৰ দিয়া আছে আমি চাই লওঁ। ফি ষ্ট্ৰাকচাৰটো আছিল আমাৰ এইখিনিত, এইটো হাউ টু এপ্লাই, সেইটোৰ কাৰণে ষ্টুডেণ্টছ এপ্লাইং ফৰ কোৰ্চেছ ইন শ্বিলং এজ ৱেল এজ টুৰা কোৰ্চৰ ৰিকুৱেষ্ট টু এপ্লাই অনলাইন, গতিকে ৰিকুৱেষ্টেড। তো আমাৰ যিখিনি জেনেৰেল কেটেগৰী আছে তেওঁলোকে 800 টকা আৰু 400 ফৰ SC ST আমাৰ সেইটো, আৰু বাকী আমাৰ দিয়া আছে BA LLB MSc ভাগে ভাগে। এক কোৰ্ছ ৱাইজ আমাৰ বেলেগ বেলেগ আমাৰ ফিজ আছে, গতিকে আমাৰ পষ্ট গ্ৰেজুৱেশ্যনৰ এইটো আছে আমাৰ 800 and 400, গতিকে এই দুটা আছে। নেক্সট পে'মেণ্ট আমাৰ ডেবিট কাৰ্ড ক্ৰেডিট কাৰ্ড এইবিলাক তাত অপশ্যনটো পোৱা যাব এনেও, আৰু কিবা যদি হেল্প লাগে তেতিয়াহ'লে হেল্প ডেস্ক আছে, তাত হেল্প কৰি খুজিলেই হ'ল। বাকী ক্ৰাইটেৰিয়াবিলাক হ'ল যিবিলাক আমাৰ MTech আছে বা MTech ইন বায়' ইঞ্জিনিয়াৰিং মানে বেলেগ বেলেগ বিভাগৰ, সেইবিলাকৰ বিষয়ে মই কোৱা নাই, তথাপি আপোনালোকে ইনফৰ্মেশ্যনবিলাক পঢ়ি চালে গম পাই যাব কি কোনখিনি আছে। বাকী আমাৰ নৰ্মেল মই পষ্ট গ্ৰেজুৱেশ্যনক কৈছোঁৱে, পষ্ট গ্ৰেজুৱেশ্যনৰ কথা কৈছোঁ, তাত আমাৰ CUET স্ক'ৰে ল'ব যিসকলে CUET মানে তেওঁলোকে CUET এক্সাম দিছে, কোৱালিফাই হৈছে, গতিকে সেই স্ক'ৰ মতে তেওঁলোকে এপ্লাই কৰিলে হ'ল। গতিকে এনেধৰণৰ আৰু বিভিন্ন ইনফৰ্মেশ্যনৰ কাৰণে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰক, লগতে আপোনালোকৰ বন্ধু বান্ধৱীসকলৰ মাজত শ্বেয়াৰ কৰি দিয়ক। ধন্যবাদ।